নমস্কার মোৰ তৰফৰ পৰা সকলোলৈ ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা আৰু শুভকামনা জনালোঁ আজি মই বনাব ওলাইছোঁ খীৰৰ পিঠা আৰু আশা কৰোঁ আপোনালোকে মোৰ এই ভিডিঅ'টো শিকিলৈকে চাব আহকচোন আজি ভিডিঅ'টো আৰম্ভ কৰোঁ খীৰ বনাবলৈ আমুল তৰ্জা গাখীৰৰ দুটা সৰু পেকেট লৈ লৈছোঁ আৰু আপোনালোকে ইচ্ছা অনুযায়ী যিকোনো গাখীৰ ল'ব পাৰে পিঠাগুড়িখিনি অলপমান ভাজি লৈছোঁ আৰু তাৰপিছত গাখীৰত দি দিম গাখীৰখিনি অলপ টাইম লৰাই দিয়াৰ পিছত পিঠাগুড়ি তিনি চামুচ দিম এতিয়া চেনি দিম দুই চামুচ চেনি দিম আৰু আপোনালোকে চেনি নিজৰ ইচ্ছা অনুযায়ী দিব পাৰে খীৰখিনি সঘনাই লৰাই থাকিব লাগে নহ'লে তলত লাগি যাবও পাৰে খীৰখিনি লাহে লাহে হ'ব ধৰিছে জুইটো অলপ কমাই দিছোঁ আৰু অলপ সময়ৰ পিছতে খীৰখিনি হৈ উঠিব খীৰখিনি এতিয়া হৈ গ'ল আৰু এতিয়া বনাম পিঠা পিঠাগুড়িখিনি এতিয়া দি লৈছোঁ আৰু ইয়াৰ পিছত এতিয়া খীৰখিনি দি দিম আৰু এতিয়া এখন এখন কৰি পিঠা বনাই যাম প্ৰথমতে পিঠাগুড়ি দিব লাগিব আৰু তাৰপিছত খীৰ দিব লাগিব আশা কৰোঁ আপোনালোকে এনেদৰে খীৰৰ পিঠা বনাই খাব বুলি যদি ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট কৰি জনাব ধন্যবাদ